ককাইদেউ নমস্কাৰ। নমস্কাৰ। আজি সোমবাৰ, আজি 25 এপ্ৰিল 2022। আজি আকৌ এবাৰ ৰঙালী বিহুৰ শুভেচ্ছাৰে আপোনাৰ এই পবিত্ৰ গৃহত আহি পেলাই বিহুৰ বিষয়ে অলপ জানিব বিচাৰিছোঁ। একো নকওঁ, একো নুসুধো, আপুনি আৰম্ভ কৰিব পাৰে। আমাৰ গোটেই পৃথিৱীৰ ৰাইজৰ বাবে আমাৰ শ্ৰীযুত জয়ৰাম খঙীয়াদেৱৰ বিহুৰ সৃষ্টিৰ যাদু গোটেই পৃথিৱীয়ে চোৱাটো, বুজাটো, অনুভৱ কৰাটো বিচাৰোঁ। তাৰ বাবে আপোনালৈ অনুৰোধ জনাইছোঁ, আপুনি আৰম্ভ কৰিব পাৰে। নমস্কাৰ। বিহুৰ বিষয়লৈ দুআষাৰ ক'বৰ কাৰণে আগবাঢ়িছোঁ। আমাৰ বিহু হ'ল মনৰ আনন্দ, কিন্তু দেহাৰ আনন্দ নহয়। মনৰ যেতিয়া আনন্দ আহে তেতিয়াই আমাৰ বিহু আহে। আৰু এই বিহু অতীজতে আমাৰ বিহু ধৰি লওক ওজাসকল, ঢুলীয়াসকলে দুখন চাৰিখন বাজানা বজাই পেলানি বিহু আৰম্ভ কৰিছিলে আৰু গছতলতো কৰিছিলে, জেং বিহু হিচাপেও কৰিছিলে। যেতিয়া মঞ্চলৈ আহিলে তেতিয়া ইয়াত বহুতখিনি নীতি নিয়ম লৈ পেলানি আমি বিহু ধৰি লওক আৰম্ভ কৰা হৈছে। আৰু এই বিহুৰ যিখিনি বাজানা, ঢোল, পেঁপা, গগনা, টকা, তাল, বাঁহী আছে, বাঁহী কিন্তু এনেই এটা সুৰত মিলাবৰ কাৰণতহে আছে। সেইটো কাৰণতে এতিয়া ঢোলটো হ'ল মানে আমাৰ কৃষ্টি বিভাগত মূল বস্তু। আৰু আহোম ৰজা দিনতো মানে ৰজাক আদৰি আনিছিলে, আৰু তেতিয়াৰ পৰা ধৰি প্ৰাণী ঢোল, ইয়াৰ ঢোলৰ জন্মৰো বহুতখিনি কাহিনী আছে, আমি বৰ এতিয়া দীঘলীয়া নকৰোঁ। আৰু তাৰ পাছত আমাৰ যিয়ে নেকি ধৰি লওক গগনা বজাবলগীয়া হয়, এই গগনা ভাগ সৰস্বতী মাতৃয়ে বনাইছিলে বজাইছিলে। আৰু তাৰ পাছত এগৰাকী আয়ে আমাৰ যেনেকৈ বাৰিষা বৰষুণ দিবলৈ কাৰণে তাৰ আগমুহূৰ্তত ভেকুলীয়ে মাতে, ঢেঁকী উভতাই থয়, ৰামধেনু ঘূৰাই, এনেকৈ কিছুমান শব্দ দিলে বৰষুণ আহে বুলি কয় আৰু ভেকুলীয়ে মাতিলেও এই ভেকুলীৰ শব্দটো উঠাবৰ কাৰণে কিন্তু এগৰাকী প্ৰথম জয়ে জয়তে বুঢ়ীয়ে এই বাঁহৰ গগনাত মাতটো উলিয়াইছিলে। কি কেওঁ, প্ৰথম কেওঁ, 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 আৰু যেনেকৈ মতাটোৱে কেওঁ বুলি মাতিলে মাইকীজনীয়ে কোচ কেওঁ, কোচ কেওঁ আমাৰ শব্দত কয়, গগনাই কয় কি কেওঁ, কি কেওঁ, কি কেওঁ, এই শব্দটো অহাৰ পাছত তেতিয়া আমাৰ বিহুলৈ বহুত যত্ন কৰি পেলানি এই বাজানাটো আমি মানে আনিবলগীয়া হ'ল। খেতি সম্পৰ্ক আছে ইয়াত আমাৰ এই বিহুৰ আনন্দত। আৰু তাৰ পাছত সুতুলিটো মাটিৰো বনাই লয় আৰু বাঁহৰো বনাই লয়, কিন্তু সেই সুতুলিটোৱে কি বুলি মাতে, কেতেকী কেতেকী কু, কেতেকী কেতেকী কু, কেতেকী কেতেকী কু কু, কেতেকী কেতেকী কু কু, কেতেকী কেতেকী কু কু, এই শব্দত যেতিয়া নেকি বহাগ আহিলে গছে পাত সলালে, ফুল মেলিলে, কুলিয়ে বিনালে, কেতেকীয়ে বিনালে, সেই শব্দখিনিও যেনেকৈ আমাৰ সুতুলিত বাজানা কৰা হয়। আৰু লগত পেঁপাভাগ দৰকাৰ হ'ল, এই পেঁপাভাগ ধৰি লওক আপোনাৰ মাইকী ম'হৰ শিং, টাকুৰিশিঙীয়া শিং বাওঁফালৰ আনি বোকাত পুতি বইল কৰি গোল কৰি তাক চাঁচি কাটি আৰু গফনলা যিডাল আছে সেইডাল হ'ল, এইডাল হ'ল গফনলা, এইটো হ'ল থুৰি আৰু এইটো হ'ল নলৰ বা বাঁহৰ এটা চিকটি বনাই পেলানি তেতিয়া পেঁপা আমাৰ বজোৱা হয়। এতিয়া পেঁপা বজোৱাত ধৰি লওক যেনেকৈ এতিয়া আমাৰ পুৰুষসকলৰ খৰাচেও লগত খৰা চাপৰ থাকে, এতিয়া আইসকলৰ যেনেকৈ এটা নাচিব পৰা খুৰত যেনেকৈ বস্তুটো এটা পেঁপাচেও আছে, সেই পেঁপাচেওত এটা বিহু নামৰ জাত এটাও আছে। ও ফুলতি ফুল বাচতি গুটি ফুলৰ গামোচা,
ও ফুলতি ফুল বাসতি আমালে শুনা নাগৈ, ও ফুলতি ফুল বাসতি আৰু নুশুন আনাগৈ, আৰু নুশুন আনাগৈ চেলে। এনেকৈ এইটো সুৰত বজালে মানে তেতিয়া আমাৰ নাচনীসকলে মানে যুৱতীসকলে নাচি পানি ভাল পায়, আৰু লগত মানে তাল জোৰ দিয়া হ'ল পাৰ্বতীৰ দুই স্তনে দুই বেটু ভৰিলা, দুই গোট ৰন্ধতাৰ প্ৰকৃতি থাপিলা, চক্ৰেৰী পদ্মে আহি তালকোষ ভৰিলে, বাখুকীৰ লাঞ্জে আহি তালজয়ী ভৰিলে। একাতে যিমানখিনি আমাৰ চৌষষ্ঠি বাজানা আছে সমস্ত যেনেকৈ আমাৰ দেহৰ লগত আৰু ইন্দ্ৰিয়ৰ লগত সকলো লগতে খাটি খাই থকা কাৰণতে এই পাঁচবিধ বাজানা লৈ পেলানি, আৰু আইসকলে নাচিবলৈ যাওঁতে প্ৰথম যেনেকৈ হাত মেলি আহিলে, এইটো চিলাউৰা দি হাত মেলি আহিলে, আহি পেলানি কঁকালত হাত দিলে, কঁকালটোৱে হ'ল আমাৰ মেইন বস্তু। আমি যিকোনো কৰ্ম কৰিবলগীয়া হ'লে যেনেকৈ কঁকালত গামোচা বান্ধি লওঁ, সেইদৰে মানে কঁকালত হাত দি পেলানি নাচিলে মানে কঁকালৰ মুদ্ৰাটো আহে। আৰু টাকুৰি ঘোঁৰা দি ঘূৰিবলৈ যাওঁতে মানে ঘূৰোঁতেই এক পাক দি পেলানি টাকুৰি ঘোঁৰা দি কঁকালত হাত দিবলগীয়া হয়, আৰু মহৰ শিং বনাবলগীয়া হয়, আৰু চিলনী ওপৰৰ পৰা নামি অহাৰ আগতে এই গোটেই বস্তুটো ঘূৰি পেলানি নামি অহা হয়, আৰু খোপাৰ তলত মানে হাতো দিবলগীয়া হয়, এইফালেও দিবলগীয়া হয়, এইফালেও দিবলগীয়া হয়, পাঁচটা মুদ্ৰা দি পেলানি যিয়ে দিয়ে, আৰু যদি ভৰি দাঙে তেতিয়াহ'লে সেইখিনিতে সেই বিহু নাচনীৰ মানে মানে ধৰি লওক হেৰি হ'ল, অপভংগ হ'ল। আৰু যদি হাঁহি নাথাকে তেতিয়াও মানে নাচনী নহয়, আৰু যদি গীতটো গাওঁতে নিজৰ দেহৰ অন্তৰৰ পৰা আনন্দ মনেৰে যদি নাগায় তেতিয়াও মানে অশুদ্ধ হৈ পৰিলে। এনেকৈ কিছুমানৰ নীতি নিয়ম আছে, সেই নীতি নিয়ম আমাৰ নাচনী আইমাতীসকলক যুৱক যুৱতীসকলক আমি কৈ মেলি শিকাই শিকাতে আজি আপোনাৰ আগত সাক্ষাৎ কৰি পেলানি এই বিহুখনে সকলোৱে অকল অসমতেই নহয় ভাৰততে নহয় পৃথিৱীও সকলোৱে দেখিবৰ কাৰণতে আমি আৰম্ভ কৰিছোঁ, আৰু আপুনিও দেখুৱাব বুলি আমি ভাবি পেলানি বহুত ধন্যবাদ। কোনো ভাষা নাই আপোনাক ধন্যবাদ দিবৰ বাবে, এই জনমত কোনো ভাষা নহ'ব আপোনাক ধন্যবাদ দিবৰ কাৰণে। এয়া আৰম্ভণিয়ে আগলৈ ৰাইজে আমাক খালি আশীৰ্বাদ কৰি যাওক, বিহুক আমি এটা নতুন বেঞ্চমাৰ্ক দিবলৈ চেষ্টা কৰি আছোঁ বিহু সম্পৰ্কত, কাৰণ আপোনাক পোৱাৰ পাছত বিহুক আমি এটা নতুন বেঞ্চমাৰ্ক দিব যদি নোৱাৰোঁ মই ভাবোঁ অলপ খুকুজা থাকি যাব জীয়াই থকা কাললৈকে দেই। সেয়ে সকলোৱে এটা জোৰদাৰ হাত চাপৰি বজাওক আমাৰ গুৰুজনাৰ কাৰণে, জীৱন্ত কিংবদন্তী বুলি যাক কোৱা হয়, সকলোৱে এটা জোৰদাৰ ছাৰ হাত চাপৰি, সকলোৱে সকলোৱে জোৰদাৰ হাত চাপৰি, সকলোৱে জোৰদাৰ হাত চাপৰি, সকলোৱে সকলোৱে দেই, হাঁহি হাঁহি হাঁহি। হয় তেতিয়াহ'লে ককাইদেউ আপোনালোকে আৰম্ভ কৰক, আৰম্ভ কৰোঁনে? জোৰকে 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 চিঞৰক চিঞৰক, আমি অসমীয়া নহওঁ দুখীয়া, চিঞৰক অলপ, আমি অসমীয়া। হয় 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 বৰ ভাল, আৰম্ভ কৰক ককাইদেউ।
মায়েরা নাচিবা গো।